সমাজী আৰু স্মৃতি ক্ষেত্ৰ নিৰ্মাণৰ বাবে আধাৰশিলা কৰিছিল। আজি এই প্ৰকল্পটোৰ আমি ভূমি পূজন কৰিলোঁ আৰু অহা দুবছৰৰ ভিতৰত এই প্ৰকল্পটোৰ নিৰ্মাণৰ কাম আমি সমাপ্তি কৰিম। আপুনি ৰাস্তাটোৰ কথাও কৈছে, অলপ বহল কৰা ৰাস্তাটো ডাঙৰ লাগিব, কাৰণ ইমান ডাঙৰ প্ৰতিমা হোৱাৰ পিছত ইয়াত পৰ্যটনৰ সংখ্যা বহুত বাঢ়ি যাব, তাৰ লগত খাপ খুৱাই আমি ৰাস্তাটো ধুনীয়া কৰোঁ। মাত্ৰ ছাৰ, ইয়াৰ লগতে এটা আপোনাৰ স্পৰ্শ কৰিব বিচাৰিছোঁ, এই প্ৰকল্পটো আজিৰ পৰা এটা পৃষ্ঠা মুকলি হ'ল। ইয়াৰ কাষতে লাচিত বৰফুকন যেতিয়া ঘূৰি আহিছিল, তেখেতৰ কেইবাজনো ইয়াত আহিছিল, তেওঁলোকৰ খুব অনাৰ্দিত হৈ আছে মৈদাম এই অঞ্চলটোতে। এই বিষয়টো মই আমাৰ সংৰক্ষণ সমিতিৰ লগত আলোচনা কৰি ল'ম, সেইখিনিও আমি ভাল কৰিম। সমাজী আৰু স্মৃতি ক্ষেত্ৰ নিৰ্মাণৰ বাবে আধাৰশিলা কৰিছিল। আজি এই প্ৰকল্পটোৰ আমি ভূমি পূজন কৰিলোঁ আৰু অহা দুবছৰৰ ভিতৰত এই প্ৰকল্পটোৰ নিৰ্মাণৰ কাম আমি সমাপ্তি কৰিম। আপুনি ৰাস্তাটোৰ কথাও কৈছে, অলপ বহল কৰা ৰাস্তাটো ডাঙৰ লাগিব, কাৰণ ইমান ডাঙৰ প্ৰতিমা হোৱাৰ পিছত ইয়াত পৰ্যটনৰ সংখ্যা বহুত বাঢ়ি যাব, তাৰ লগত খাপ খুৱাই আমি ৰাস্তাটো ধুনীয়া কৰোঁ। মাত্ৰ ছাৰ, ইয়াৰ লগতে এটা আপোনাৰ স্পৰ্শ কৰিব বিচাৰিছোঁ, এই প্ৰকল্পটো আজিৰ পৰা এটা পৃষ্ঠা মুকলি হ'ল। ইয়াৰ কাষতে লাচিত বৰফুকন যেতিয়া ঘূৰি আহিছিল, তেখেতৰ কেইবাজনো ইয়াত আহিছিল, তেওঁলোকৰ খুব অনাৰ্দিত হৈ আছে মৈদাম এই অঞ্চলটোতে। এই বিষয়টো মই আমাৰ সংৰক্ষণ সমিতিৰ লগত আলোচনা কৰি ল'ম, সেইখিনিও আমি ভাল কৰিম। সমাজী আৰু স্মৃতি ক্ষেত্ৰ নিৰ্মাণৰ বাবে আধাৰশিলা কৰিছিল। আজি এই প্ৰকল্পটোৰ আমি ভূমি পূজন কৰিলোঁ আৰু অহা দুবছৰৰ ভিতৰত এই প্ৰকল্পটোৰ নিৰ্মাণৰ কাম আমি সমাপ্তি কৰিম। আপুনি ৰাস্তাটোৰ কথাও কৈছে, অলপ বহল কৰা ৰাস্তাটো ডাঙৰ লাগিব, কাৰণ ইমান ডাঙৰ প্ৰতিমা হোৱাৰ পিছত ইয়াত পৰ্যটনৰ সংখ্যা বহুত বাঢ়ি যাব, তাৰ লগত খাপ খুৱাই আমি ৰাস্তাটো ধুনীয়া কৰোঁ। মাত্ৰ ছাৰ, ইয়াৰ লগতে এটা আপোনাৰ স্পৰ্শ কৰিব বিচাৰিছোঁ, এই প্ৰকল্পটো আজিৰ পৰা এটা পৃষ্ঠা মুকলি হ'ল। ইয়াৰ কাষতে লাচিত বৰফুকন যেতিয়া ঘূৰি আহিছিল, তেখেতৰ কেইবাজনো ইয়াত আহিছিল, তেওঁলোকৰ খুব অনাৰ্দিত হৈ আছে মৈদাম এই অঞ্চলটোতে। এই বিষয়টো মই আমাৰ সংৰক্ষণ সমিতিৰ লগত আলোচনা কৰি ল'ম, সেইখিনিও আমি ভাল কৰিম। সমাজী আৰু স্মৃতি ক্ষেত্ৰ নিৰ্মাণৰ বাবে আধাৰশিলা কৰিছিল। আজি এই প্ৰকল্পটোৰ আমি ভূমি পূজন কৰিলোঁ আৰু অহা দুবছৰৰ ভিতৰত এই প্ৰকল্পটোৰ নিৰ্মাণৰ কাম আমি সমাপ্তি কৰিম। আপুনি ৰাস্তাটোৰ কথাও কৈছে, অলপ বহল কৰা ৰাস্তাটো ডাঙৰ লাগিব, কাৰণ ইমান ডাঙৰ প্ৰতিমা হোৱাৰ পিছত ইয়াত পৰ্যটনৰ সংখ্যা বহুত বাঢ়ি যাব, তাৰ লগত খাপ খুৱাই আমি ৰাস্তাটো ধুনীয়া কৰোঁ। মাত্ৰ ছাৰ, ইয়াৰ লগতে এটা আপোনাৰ স্পৰ্শ কৰিব বিচাৰিছোঁ, এই প্ৰকল্পটো আজিৰ পৰা এটা পৃষ্ঠা মুকলি হ'ল। ইয়াৰ কাষতে লাচিত বৰফুকন যেতিয়া ঘূৰি আহিছিল, তেখেতৰ কেইবাজনো ইয়াত আহিছিল, তেওঁলোকৰ খুব অনাৰ্দিত হৈ আছে মৈদাম এই অঞ্চলটোতে। এই বিষয়টো মই আমাৰ সংৰক্ষণ সমিতিৰ লগত আলোচনা কৰি ল'ম, সেইখিনিও আমি ভাল কৰিম। ছাৰ, এইখিনিতে বেলেগ এটা কথা, সমষ্টি পুনৰ নিৰ্ধাৰণৰ কথাটো অকণমান ধন্যবাদ।